গুড মৰ্ণিং গাইজ, এতিয়া হ'ল 9:15 চাগে ৰাতিপুৱা। আৰু এতিয়া মই শুই উঠোঁ, জাষ্ট সাৰ পাইছোঁ, উঠি দিওঁ। কিন্তু আজি বা বতৰ কেনেকুৱা, মানে এইকেইদিন ইমান গৰম, ইমান ৰ'দ, মানে একো ভাবিবই পৰা নাই মানে কি কৰিম কি নকৰিম, কাৰণ আজি বহুত গৰম এইকেইদিন। এয়া পৰ্দা কেইখন খুলি দিছোঁ এইফালে, ৰ'দটো আছে আজিও, খালি এইফালে কিৰি কিৰি ইমান গম নাপায়, কাৰণ মোৰ এইটো ছাইড গোটেই গছে গছ, বাঁহ গছ চাহগছ আছে, এইটো ছাইডত ঠাণ্ডাই হৈ থাকে। চোতালৰ ফালে ওলাইছোঁ, মানে এইকেইদিন চোতালত ঘূৰি দিব পৰা নাই, ফেনৰ তলত বহি আছোঁ ৰুমত, তাকো ইমান ফেনৰ বতাহটো গৰম হৈ যায়। কালি ডাবিং আছিলে, ডাবিং কৰিব নোৱাৰিলোঁ, সেইটো কেঞ্চেল হ'ল। কিয় কেঞ্চেল হ'ল এইবিলাক মই কৈ আছোঁ পিছত অলপমান। মই মুখ চুখ ধুই লওঁ আৰু কিবা এটা খাই লওঁ। মই ৰাতিপুৱা উঠি আৰু চাহ এটা নাখাওঁ, মানে ডাইৰেক্ট ভাত বা কিবা ৰুটি চুটি তেনেকুৱা খাই দিওঁ, মোৰ উঠোঁতে দেৰি হয়। আজি অলপ সোনকালেই হ'ল, কাৰণ কালি শুতে সোনকাল হৈছিল। আলু পিটিকা আৰু এইফালে পঁইতা ভাত। পঁইতা ভাত খালোঁ আজি আলু পিটিকাৰে, ইমান ধুনীয়া লাগিলে। এই গৰমত আৰু উপায় নাই, কাৰণ দেখিছে কিমান ৰ'দ। আজি 32 ডিগ্ৰী চেলচিয়াছ বৰ্তমান এইমাত্ৰ মই মোবাইলত চাওঁতে, আৰু পিছলে 33 হ'ব, মানে আজি সৰ্বোচ্চ উচ্চতা 33 আৰু সৰ্বনিম্ন 25, আৰু এতিয়া 32, গতিকে কিমান গৰম হ'ব ভাবক। তাকো এই গাঁৱৰ মাজত ইমান গৰম, গুৱাহাটীত কিমান হ'ব, ইচ থাকিব জেগা নোহোৱা হৈছে যোৱা 4-5 দিন। এই চাওক ওপৰত সূৰ্যটো উপায় নাই। কিন্তু এতিয়া মোৰ কালি ডাবিং আছিল, কেঞ্চেল হ'ল। কিন্তু তাৰ আগতে মই আপোনালোকক কিয় কেঞ্চেল হ'ল এইখিনি কৈ আছোঁ। কিন্তু তাৰ আগতে মই গছকেইডালৰ ওচৰলৈ গৈছিলোঁ, সেইকেইডাল আমাৰেই গছ, সেইকেইডাল কাৰণ ইয়াত ৰ'দত কোৱাৰ ধৈৰ্য নাই। ডাবিংটো মোৰ কেঞ্চেল হ'ল, কাৰণ এই মানে ফেন বন্ধ কৰি আমি ডাব কৰিব লাগে, কাৰণ ফেনৰ চাউণ্ডটোৰ লগত ৰেকৰ্ড হৈ যায়। মই অডিঅ' বুকখনৰ কালি ডাবিং কৰা কথা আছিল আৰু তাকে কেঞ্চেল হ'ল, কাৰণ ফেনখন অফ কৰিব নোৱাৰোঁ, ইমানেই গৰম। ফেনখন একদম অফ কৰা কোনো চান্সেই নাই, আৰু এ চি লগাবতো মালটো নাইয়েই। আৰু এতিয়া ৰাতিপুৱা উঠাৰ পৰা আপোনালোকে দেখিছে ওলাই বাহিৰত চাইছোঁ সূৰ্যটো ইমান ওপৰ। চ' ডাবিংটো কেঞ্চেল হ'ল গৰমৰ কাৰণে, মানে ফেন অফ কৰিব নোৱাৰোঁ কোনো কাৰণতে, ফেন অফ কৰাটো ভাবিবই নোৱাৰোঁ। দিন কি ৰাতিলৈকে কালি গৰম হৈ আছে, 7টা 8টালৈকে, যোৱা 3-4 দিন আজিও সেই একে অৱস্থা। এতিয়া ওলাবই নোৱাৰি এইখিনি গছ চছ নোহোৱা জেগাত। কিন্তু এতিয়া মই ইয়াত কেইডাল গছ আছে, আমাৰে গছ 4-5 9ডাল গছ একেলগে আছে, আৰু ইয়াত চাওক কি ধুনীয়া পৰিৱেশ। ইয়াত আকৌ ছাঁও পৰি আছে, বতাহো দি আছে, মানে এতিয়া য'ত গছ আছে ত'তেহে থকাটো সম্ভৱ হৈছে। গতিকে মই আপোনালোক কি ক'ব বিচাৰিছোঁ বুজি পাইছে নিশ্চয়। আৰু ইয়াতকৈও বেছি গছ থকা জেগাত হ'লে মই গৈ আপোনালোকক পাৰ্থক্যটো দেখুৱাই আছোঁ, গছ থাকিলে কি কি আমাৰ সুবিধা হয়। কাৰণ এনেই মানুহ হয় এৱাৰনেছৰ কাৰণে বহুত মন্ত্ৰী এমএলএও কয় কিতাপত থাকে গছ ৰোৱা গছ ৰোৱা, কিন্তু কোনো নৰুৱেও বা সেইটোৰ লাইভ ডেম'টো কোনেও নেদেখায় বা চাবও নহয়, আমি ফিল কৰিব নহয়। এতিয়া গৰম লাগোঁতে মই দৌৰি আহি এইখিনিত ৰ'লোঁ, কিন্তু মই সেইকাৰণে ভাবিলোঁ আপোনালোকক কৈ দিওঁ যে মই এইখিনিত কিয় ৰ'লোঁ। এইখিনিত কাৰণ এতিয়া গছ থকাৰ কাৰণে মই বতাহো পাইছোঁ, ছাঁও পাইছোঁ, চব পাইছোঁ। কিন্তু সেইখিনিত মই অহা একদম ধৈৰ্য আছিল, আপোনালোকে নিজে দেখিছে কিমান গৰম, 32 ডিগ্ৰী চেলচিয়াছ বৰ্তমান। কিন্তু এইখিনিত চাওক গছ, সেই গছৰ পাত চাওক, বতাহত কি ধুনীয়া বতাহত মই আছোঁ। কিন্তু এতিয়া ইয়াত মই ৰৈ থাকিলে নহ'ব, ইয়াত মই কিবা এটা প্লেন এটা কৰি আছোঁ, সেইখিনি আপোনালোকে পিছত গম পাব। চাগে ট্ৰি হাউচ বা চাংঘৰ এটা মই এইখিনি জেগাত প্লেন কৰি আছোঁ। গতিকে ইয়াত মই বেছি সময় ৰৈ নাথাকোঁ, এতিয়া মই তাত লগৰকেইটাও তাত আছে, মই তালৈকে যাওঁ। কিন্তু এতিয়া যাবই ভয় লাগিছে, এইবিলাক গোটেই ৰ'দ পথাৰৰ মাজে মাজে, এইয়া গছৰ তলত আকৌ মানুহ ৰৈ আছে, গছৰ কিমান উপকাৰিতা। অলপ আগত আপোনালোকে দেখিলেই ইমান ৰ'দ, মাজতে যিডাল গছ আছে তাৰ তলতে আকৌ 4জনমান মানুহে গান শুনি পূৰা জিৰণি লৈ আছে। গতিকে গছে হ'ল একমাত্ৰ বস্তু যিটোৱে আমাক এই 32 ডিগ্ৰী চেলচিয়াছতো আমাক আৰামত ৰাখিব পাৰে। হাজাৰটা এ চি লগাওক, আপুনি ৰুমৰ বাহিৰ ওলালে আপোনাৰ আকৌ অৱস্থা বেয়া হৈ যাব, আপুনি ৰুমতে সোমাই থাকিব লাগিব। কিন্তু সেইকাৰণে আজি সেইটো দেখুৱাবই আপোনালোকক, ইমান ৰ'দতো ওলাই আহিছোঁ, চাওক মোৰ ওপৰত সূৰ্যটো কেনেকৈ আছে। কিন্তু তথাপিও আহিছোঁ, এতিয়া দৌৰিছোঁ, উপায় নাই, ইমান ৰ'দত আৰু যাব নোৱাৰি। এইফালৰ পৰিৱেশটো চাওক, চাৰিওফালে কেৱল ৰ'দ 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 আৰু ৰ'দ, ৰ'দ এই চাৰিওফালে ৰ'দ,
গছ এডালো নাই পথাৰখনৰ মাজতে, এইবিলাক খেতিৰ পথাৰ, সেইকাৰণে ইয়াত গছ নাই, সেইকাৰণে ইয়াত মই থাকিব পৰা নাই, দৌৰি আছোঁ, স্পীডত গৈ আছোঁ সোনকালে এইখিনি পাবলৈ, সোনকালে গছকেইডাল পাওঁ যাতে। আৰু সেইফালে দেখিছে গছেই গছ মথাউৰি। পাৰ্থক্যটো মই আজি নিজেও এক্সপিৰিয়েঞ্চ কৰি আছোঁ যে লাইফ গছ থকা জেগাত থাকি আৰু নথকা জেগাত থাকি 32°C। এতিয়া চাওক মই আহি আহি য'ত আছোঁ চাৰিওফালে গছ, এইকেইটা আমাৰ লগৰকেইটা ৰখি আছিল, ইহঁত আগতেই আহিছে। এতিয়া চাওক ইমান গছ, এতিয়া বুজি পালেনে, ইয়াত থাকোঁতে না আজি 33°C, আপোনালোকে গমেই পায় তেতিয়া মই চাই গৈছোঁৱেই, এতিয়া 33°C ইমান গছ থাকিলে থাকিব পাৰি, ইমান গছ, বতাহো দি আছে, না গৰমৰ কিবা প্ৰভাৱ আছে, না ৰ'দ আছে, একো নাই, ইমানকেইডাল গছৰ মাজত থাকি কি ধুনীয়া লাগিছে। গতিকে মই এইটো কথাই আজি লাইভ ডেমো কৰি চালোঁ যে ৰ'দত, আৰু ইমান ৰ'দত যে আমি গছৰ পৰাহে বাচিব পাৰোঁ, বেলেগ উপায় নাই। আপুনি এচিত থাকিলেও এক মিনিট পিছতে আপুনি ৰুমত ওলাই যাওক, আপুনি চোতালত উঠি হ'ব নোৱাৰে, গাঁৱতো নোৱাৰে। আগতে গুৱাহাটীত গৰমটো বেছি আছিল, আমি গাঁৱত ইমান নাছিল, এতিয়া গ্ল'বেল ৱাৰ্মিংটো ইমান বাঢ়িল, এইবিলাক চব গছ কটা আৰু পাহাৰ কটাৰ ফল, কিন্তু নিজে কৰি এতিয়া উপায় নাই, গতিকে আমি ঔষধটো নিজে উলিয়াব লাগিব। সেইকাৰণে প্ৰত্যেকে এডাল হ'লেও নিজৰ ঘৰৰ আশে পাশে গছ ৰোৱক, যাতে আপোনালোকে নিজে ছাঁত ৰখিব পাৰে এনেকুৱা গৰমত, কাৰণ ভয়ংকৰ গৰম আহি আছে। প্ৰতি বছৰে দেখি আছোঁ গৰমটো বহুত জল্দি জল্দি ষ্টাৰ্ট হৈ আছে। আগতে মনত আছে আমি এই নদীতে, আমি গৰু বিহুত, এইখিনি নদীটো আছে, গৰু বিহুত গৰু ধুৱাই যেতিয়া যাওঁ, তিতিবুৰিয়ে যাওঁ নহয়, ঘৰলৈকে তিতি তিতি গৈ থাকোঁ, তিতাৰে হাতুৰে গৈ থাকোঁ, তেতিয়া এনেকুৱা ঠাণ্ডা, কঁপি কঁপি গৈ থাকোঁ। আৰু এতিয়া সেই ফেব্ৰুৱাৰী মাহৰ পৰা গৰম, এতিয়া সেই মে' মাহত এনেকুৱা কি 33°C, য'ত এই জুন জুলাই আগষ্ট ক'ৰবাতে পৰি থাকিলে, গতিকে গৰমটো আৰু ভয়ংকৰ আগৰ ফালে আহি আছে। গতিকে এতিয়াই আমি একো নকৰিলে উপায় নাই, চ' চবে গছ এডাল হ'লেও ৰোক। এতিয়া সেইদিনা আগৰ ভিডিঅ'টো মই কাজিৰঙাৰ ভিডিঅ'টোত কৈছিলোঁ, কাজিৰঙাৰ পৰা ঘূৰি আহোঁতে দুই চাইডে গছ থাকোঁতে কি ধুনীয়া লাগিছে, গাড়ী চলাই আহিও ভাল লাগিছে, ইমান ধুনীয়া চাহ। সেইকাৰণে মই কৈছিলোঁ চবকে গছ ৰুই এটা এটা ভিডিঅ' বা ফটো কৰি পঠাবলৈ, মই ৰুম কৈছিলোঁ, মই দুডালমান ৰুলোঁ, কিন্তু একেলগে এটা অনুষ্ঠান হিচাপত 10-12 গছ একেলগে লৈ সামাজিক অনুষ্ঠান এটাত ৰোৱাৰ কাৰণে এই বৰ্তমান পৰিৱেশটো নাই, সেইকাৰণে মই ঘৰতে দুডাল ৰুলোঁ। আৰু গতিকে আপোনালোকেও ৰোক, এডাল এডাল হ'লেও ৰোকচোন, কাৰণ দেখিছে এই মে' মাহত 33°C কিন্তু বহুত তাকো গাঁৱত। এতিয়া আমি উপায় নাই, ঘৰত থাকিব নোৱাৰি আমি এই গছৰ তলত আছোঁ, আহি ইমান গছ, চ' এনেকুৱা গছ হ'লে পৰিৱেশটো কেনেকুৱা হয়। গতিকে আজিয়ে এডাল এডাল গছ ৰোক, যদি ভিডিঅ'টো ৰাতি চাই আছে কালি ৰাতিপুৱা উঠিয়েই ৰোক, আৰু এডাল গছ ৰুই এটা নতুন দিন আৰম্ভ কৰক, তেতিয়াহে আমাৰ ভৱিষ্যত প্ৰজন্মৰ বাবে পৰিৱেশটো সুৰক্ষিত হৈ থাকিব, কাৰণ নহ'লে একদম ভয়ংকৰ দিন আহি আছে কিন্তু। চ' বাই বাই, আজি ভিডিঅ'টো এইটোৱে আছিলে, আজি ব্লগ বুলিও ইমান স্পেচিয়েল নহয়, এদিনা এইখিনি জেগাতে আম চাম খাইছিলোঁ, কিন্তু এই টপিকটো এই চাৰিদিনত যিটো গৰম পালোঁ, সেইকাৰণে ভাবিলোঁ যেনে তেনে এনেকুৱা ভিডিঅ' এটা কৰিব লাগিব, অকল গছৰ পাৰ্পজতে আজি ভিডিঅ'টো, আজিৰ ব্লগটোত বেলেগ নাই। গতিকে বাই বাই, মই যাওঁ এতিয়া, খালি যোৱাৰ আগত অলপমান আমি গছৰ তলত ৰৈ লুডু চুডু খেলি যাম মোবাইলতে, আৰু কি কৰিম, আৰু ইমান ধুনীয়া জেগা এটা এৰি থৈ যাব মনেই নাযায়। এতিয়া মথাউৰিৰ ওপৰত আহিছোঁ কাৰণে অলপমান ৰ'দটো পাইছোঁ, সেইকাৰণে আমি এইকেইডাল গছৰ তলত গৈ ৰখিম, ৰখি আমি ঘৰলৈ গুচি যাম। বাই বাই, গছ ৰক।